ছাত্ৰ ছাত্ৰীৰ গীত নৃত্যৰ অনুষ্ঠানেৰে সামৰণি পৰিল কলিয়াবৰ ছেইণ্ট ৰবাৰ্টছ হাইস্কুলৰ ৰূপালী জয়ন্তী উৎসৱৰ। এদেও দুদেওকৈ আগবাঢ়ি 25 বছৰত ভৰি দিলে কলিয়াবৰৰ অগ্ৰণী শিক্ষানুষ্ঠান ছেইণ্ট ৰবাৰ্টছ হাইস্কুলখনে। বিদ্যালয়খনৰ ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে উপস্থিত থাকে বিদ্যালয়খনৰ প্ৰতিষ্ঠাপক অধ্যক্ষ ফাদাৰ ছেবাষ্টিয়ানৰ লগতে বিশিষ্ট ব্যক্তিসকল। অৱসৰপ্ৰাপ্ত মহকুমাধিপতি মুজাহিদ আলী অনুষ্ঠানত উপস্থিত হৈ অভিভূত হৈ পৰা পৰিলক্ষিত হয়। ৰূপালী জয়ন্তী উৎসৱ উপলক্ষে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ দ্বাৰা পৰিৱেশিত বাৰে ৰহণীয়া কৃষ্টি সংস্কৃতি গ্ৰীক নৃত্যৰ অনুষ্ঠানেৰে সামৰণি পৰে সুদীৰ্ঘ 25 বছৰীয়া ৰূপালী জয়ন্তী উৎসৱৰ। অনুষ্ঠানত কলিয়াবৰ মহকুমাৰ দণ্ডাধীশ নৱকান্ত বেগুকে প্ৰমুখ্য কৰি উপস্থিত থাকে কলিয়াবৰৰ বিশিষ্ট ব্যক্তিসকল। ধুনীয়া লাগিছে আৰু ইমান ল'ৰাবিলাক ইমান পঢ়ি ভাল মানুহ থাকিব, সেইকাৰণে এই ছ'চাইটিৰ কাৰণে খুব ভাল লাগিছে আৰু ডেভেলপমেণ্ট কৰিছে। আগতে এনেকৈ ভবা নাছিলোঁ এই জেংগলত কেনেকৈ স্কুল হ'ব, কেনেকৈ চলা চুৰ আহিব, এইবিলাক চিন্তা কৰিছিলে। বহুজন আহি পেলাই কৈছে ইয়াতে খুলিলে কোনো নাপাব বুলি। ইয়াতে আমি আহিছোঁ 900+ ষ্টুডেণ্টছ আছে আৰু চব ষ্টুডেণ্ট গেয়া বছৰ মেট্ৰিক দিয়াৰ পিছত চাইছোঁ ৰিজাল্টটো এক খুব ভাল, চব ফাৰ্ষ্ট ক্লাছত আৰু ডিষ্ট্ৰিক্টত পাছ কৰিছে। এইটো আমাৰ স্কুল আৰু আমাৰ হেডমাষ্টাৰ আছে, প্ৰিন্সিপাল আছে, এইবিলাক কিমান চেষ্টা কৰিছে ষ্টাফ লগত। এইটো আৰু আমাৰ ল'ৰা ছোৱালীবিলাক সাধাৰণ অৰ্ডিনাৰী ঘৰৰ পৰা আহিছে, তো ইমান গ্ৰুপ ভাল ৰিজাল্ট পাবলৈ তেতিয়া এই গুৱাহাটীবিলাকৰ বেলেগ কথা। ইয়াতে ইমান দুখীয়া মানুহৰ পৰা ল'ৰা ছোৱালীবিলাক ইমান ভাগ্য পাইছে, মানে ৰিজাল্ট ইমান ভাগ্য পাইছে চাবৰ কাৰণে খুব আনন্দ। এতিয়া দেখিবলৈ পোৱা যায় যে যিসকল কিশোৰসকল আছে সেইসকল প্ৰায়ে ড্ৰাগছৰ লগত আসক্ত হোৱা দেখিবলৈ পোৱা যায়। আহি থকা সমাজখনক বা আপুনি ছাত্ৰ কৰিব লাগে, আমাৰ ইফালে এনেকৈ হোৱা নাই। এইটো চব টাউন আৰু বিগ টাউনত হৈছে, এইটোতো ইণ্ডিয়ৰ এৰিয়া হৈছে আৰু ইয়াতে এনে ল'ৰা ছোৱালীবিলাক এতিয়ালৈ শুনা নাই আৰু শুনিবলৈ পোৱা নাই। কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।